মা দেউতা নাই তেহেঁতক কোনে কামাই কৰি খুৱাব, কাৰণে আমি স্কুল এৰি দিলো। ভাত পানী কোনে বনায়? ময়ে বনাওঁ। ভাত পানী বনাওঁ। ভাইটি ভণ্টি আমনি কৰে নাই? আমনি কৰে, মৰমৰে বুজাই দিওঁ। অঁ, মৰমচে বুজাই দিওঁ। আৰু মা দেউতা নাই আৰু বুজাই দিওঁ তেনেকৈ। মা দেউতা কি হ'ল? মা দেউতা বেমাৰ হৈছিলে, ঢুকালে। পরিয়ালটোর অবস্থাটো মানে দুখলগা, দুখলগা ছবি ইয়াত প্রতিফলিত হৈছে। ইয়াত আমি কবলৈ বিচাৰিছোঁ, আমি কুঠৰি গাঁও পঞ্চায়ত অন্তৰ্গত হাৰমতি গাঁৱত আছোঁ বৰ্তমান। আজি হাৰমতি গাঁৱৰ এই সুনু চাওতাল নামৰ ব্যক্তিজনৰ, তেওঁৰ আজি 10-12 বছৰ হ'ল ঢুকুৱা। তেওঁ ঢুকুৱা পিছত তেওঁ লৰা ছোৱালীৰ যি অৱস্থা, তেওঁৰ 5টা লৰা ছোৱালী আছে বুলি কৈছে। ডাঙৰটোৰ বয়স 16 বছৰ, তাৰপিছত ছোৱালীজনীৰ বয়স 15 বছৰ, আৰু বাদ বাকী আৰু 3টাৰ এটা 8 বছৰ হ'ব, এটা 6 বছৰ হ'ব, এটা 7 বছৰ হ'ব, এনেকুৱা ধৰণৰ। অঁ, পিতৃ মাতৃহীন। এতিয়া কথাটো হৈ গ'ল কি, তেওঁলোকৰ যি থকা আৰু খোৱাৰ পৰিৱেশ, সেই থকা খোৱাৰ পৰিৱেশটো আমি অলপ দুখ পাইছোঁ, যিহেতু বিগত কাৰ্যকালত আমাৰ এই কুঠৰি গাঁও পঞ্চায়তত বৰ্তমান প্ৰতিনিধিত্ব কৰি আছিল আমাৰ কংগ্ৰেছ চৰকাৰৰ পঞ্চায়ত আছিল। কিন্তু আজি এই অঞ্চলৰ ৰাইজে, এই কুঠৰি অঞ্চলৰ ৰাইজে বিগত 4-5টা কাৰ্যকাল এই কংগ্ৰেছ চৰকাৰৰ প্ৰতিনিধিকে মানে জয়ী কৰাই আছে, কিন্তু পঞ্চায়তৰ প্ৰতিনিধিসকলক, কিন্তু এই পঞ্চায়তৰ প্ৰতিনিধিসকলে তেওঁলোকৰ চোৱাৰ কৰ্তব্য আছিলে নাই আপোনালোকে কওক? আজি পঞ্চায়তৰ প্ৰতিনিধিসকলে তেওঁলোকৰ এনেকুৱা ধৰণৰ অৱস্থা, তেওঁলোকে কি ঢুকি পোৱা নাই নেকি গাঁৱত আহি পেলাই? ক'ত ৰাইজৰ মানুহে, ৰাইজে ক'ত ঘৰ পাব লাগিব, ৰাইজে ক'ত চৰকাৰে যি ব্যৱস্থা কৰিছে অনাময় আঁচনি, য'ত পানীৰ ব্যৱস্থা, য'ত চিকিৎসাৰ ব্যৱস্থা, আজি এই কণ কণ ল'ৰা ছোৱালীৰ যি দুখ লগা পৰিস্থিতি, এই দুখ লগা পৰিস্থিতি আমিও আহিছোঁ, আপোনালোককো আমি নিমন্ত্ৰণ কৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি, যাতে আমাৰ বৰ্তমান শাসনাধিষ্ঠ যি বিজেপি চৰকাৰ আছে, আমাৰ CM ছাৰ, আমাৰ মামা বুলি কওঁ, তেখেতৰ যদি এই দৃষ্টিগোচৰ হয়, আমি তেখেতৰ দৃষ্টিগোচৰৰ দ্বাৰাই যদি এই পৰিয়ালটো যদি উপকৃত হয়, লগতে আমাৰ স্থানীয় বিধায়ক শ্ৰী কেশৱমন্ত ডাঙৰীয়া আছে, তেখেতৰো যদি এইটো দৃষ্টিগোচৰ হয় আৰু এই দৃষ্টিগোচৰৰ দ্বাৰা যদি এই পৰিয়ালটো যদি উপকৃত হয়, আমি ইয়াত ৰাইজে আমি ভাল পাম, সেইটোৱে আমি আশা কৰিছোঁ। ঘৰটোৰ অৱস্থা মানে আৰু কি ক'ম আৰু, ঘৰটো তেওঁলোকে মানে থাকিবলগীয়া পৰিৱেশ নহয় আৰু, গোহালি সদৃশ হৈছে, গোহালিও মানুহৰ ভাল হৈ থাকে, বৰষুণ দিলে পানী পৰেই, বেৰৰ অৱস্থা আহি আপোনালোকেতো চাইছেই সংবাদ মাধ্যমৰ যোগেদি বা আপোনালোকৰ আহি পেলাই স্বচক্ষু হিচাপে প্ৰত্যক্ষ কৰিছে, বেৰ বুলিলেও নাই তেওঁলোকৰ।
তেওঁলোকে এতিয়া কোৱা মতে যে কোনোবাই তেওঁলোকৰ সৰু সৰু ল'ৰা ছোৱালী যে কাৰোবাৰ ঘৰত বন কৰা হিচাপে আছে, তেওঁলোকে কিছুমানে তামোল, এজন ল'ৰাই কৈছে তামোল পাৰি আছে, কাৰোবাৰ বন কৰা হিচাপে আছে, এনেকুৱা ধৰণে তেওঁলোকে ক'ৰবাত কিবা পায় আৰু আনি পেলাই আৰু পাঁচটি সন্তানে আহি ৰাতি খায় আৰু সেই ভঙা ঘৰৰ তলতে আশ্ৰয় লয়। বিছনা পাতিও নাই, মাটিতেই শুয়ে। ভাই ভনী কেইজন? পাঁচজন। দাদা আছে নেকি? আছে। তাক কি নাম? বাবলু চাতাল। ক'ত আছে তেওঁ এতিয়া? তামোল পাৰিব গৈছে। কিমান বয়স তেওঁ? 17 বছৰমান হ'ব। তোমাৰ তলত কোন কোন আছে? মোৰ তলত ভাই আছে, এটা ৰাজীৱ চাতাল আৰু এটা আছে অঞ্জলি অঞ্জনা চাতাল আৰু এটা আছে মনীষা চাতাল। স্কুল কেইজন গৈছে? দুজন গৈছে। কোন কোন? ৰাজীৱ চাতাল গৈছে আৰু অঞ্জনা চাতাল গৈছে। তুমি স্কুল গৈছিলা নে নাই? নাই যোৱা। পঢ়িবলৈ মন আছে? পঢ়িবলৈতো মন আছে। কিয় এৰিলা? মা দেউতা নাই, তেহেঁতক কোনে কামাই কৰি খুৱাব, কাৰণে আমি আৰু স্কুল এৰি দিলোঁ। ভাত পানী কোনে বনায়? ময়ে বনাওঁ। তুমি ভাত পানী বনোৱা? ভাইটি ভণ্টি আমনি কৰে নাই? আমনি কৰে। মৰমৰে বুজাই দিওঁ? মৰমচে বুজাই দিওঁ, আৰু মা দেউতা নাই আৰু বুজাই দিওঁ তেনেকৈ। মা দেউতা কি হ'ল? মা দেউতা বেমাৰ হৈছিলে, ঢুকালে। কেতিয়াবা তোমালোক অকলে আছা? অকলে আছো। ঘৰটোতো বহুত ভঙা চিঙা আছে, বৰষুণ বতাহ আহিলেতো ভয় লাগে চাগে? ভয় লাগে। তো কি কৰে তেতিয়া? তেতিয়া আৰু সেই লোকৰ ঘৰতেই গৈ পিনে শুওঁ আৰু। বৰষুণ পৰাৰ ভিতৰত পৰে এটা মুখ্যমন্ত্ৰী হিমন্ত সিঙে আমাক এটা ঘৰ লাগে, ঘৰটো থাকিলে চবেইখিনি কৰিব খাব পাৰিম, ঘৰটো নাথাকিলে কেনেকৈ কৰি খাব পাৰিম? এতিয়া উপাৰ্জন কোনে কৰে? ময়ে কৰোঁ আৰু। দাদাই কৰে? দাদাই কৰে। ৰাতি বৰষুণ পৰিলে লোকৰ ঘৰত যাওঁ শুওঁ। এনেই শুবলৈও বিচনা নাই? বিচনা নাই। তাকে ক'ত শুৱা? মাটিতেই শুওঁ। ঠাণ্ডা লাগে চাগে? ঠাণ্ডাটো লাগে। সৰু সৰু থাকোঁতে 5 বছৰমান হ'ব, তেনেকৈ থাকোঁতে আৰু মা দেউতা নাই, কষ্ট কৰি আৰু ডাঙৰ হৈছে। মামা আমাক এটা ঘৰ দি পিনে সহায় কৰক আৰু, ঘৰটো থাকিলে আৰু চবখিনিয়ে থাকিব আৰু, ঘৰটো থাকিলে আৰু নিজেই কামানি কৰি খাব পাৰি নাই।